Hi, Bondhokol. মই এটা নতুনকে ভিডিও বনাম বুলি ভাবিছো এটা নতুনকৈ চেনেল খুলিছো আজি পৰা 15 আগষ্ট বুলি এটা ভাল ভিডিও বনাম বুলি ভাবিছো আপোনালোকে ভিডিওটো চাব চাই ভাল পালে লাইক অর কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব মই আজি পৰা এটা ভিডিও আপলোড দিম আপোনালোকে চাই ফেলে লাইক অর কমেন্ট কৰিব আৰু আজি পৰা ভিডিও পাই থাকিব মোৰ চেনেলত মোৰ চেনেলটো সবে সাবস্ক্রাইব কৰি ল'ব বন্ধুসকল হাই বন্ধুসকল আজি 15 আগষ্টৰ কাৰণে আমি অলপ বজাৰ কৰি আনিলোঁ খানা এটা খাম বুলি ভাবিছোঁ আজি সেইকাৰণে অলপ বজাৰ কৰি আনিলোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব চাই ফেলে ভাল পাব আজি খানাৰ ভিডিঅ' এটা দিম বুলি ভাবিছোঁ আপোনালোকে চাই থাকিব আমি দেখিবলৈ পাইছে বক্স নিবলৈ আহিছো হেপি হলি মাংসটো লৈ যাবা হয় বন্ধুসকল এতিয়া আমাৰ অলৰেডি পুৰা ৰেডি হৈ গ'ল আলু পিঁয়াজ মাংসটো ৰেডি হৈ গ'ল এতিয়া আমি জাষ্ট বনাব লাগে বনাব আৰম্ভ কৰিম আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আপোনালোকে ভিডিঅ'টো যদি ভাল পায় লাইক আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব হাই বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে কমেণ্ট অৰ লাইক অৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে মোৰ ভিডিঅ'বোৰ পাই থাকিব আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব আৰু আজিলৈ ইমানতে সামৰণি মাৰিলোঁ আগলৈ ভাল ভাল ভিডিঅ' বনাই থাকিম আপোনালোকে চাই ভাল পাব আপোনালোকে চাই থাকিব আজিলৈ ইমানতে বাই বাই টাটা